মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি মই বিদ্যুৎ চেপ্তাৰটোৰ এইটো দুই নম্বৰ খণ্ডটো আমি আৰম্ভ কৰিবলৈ গৈ আছোঁ আজিৰ এই ভিডিঅ'টোত মই বিভৱ ভেদকে আদি কৰি বিভিন্ন ধৰণৰ ইম্পৰ্টেণ্ট টপিক কিছুমান মই পঢ়াই দিম আৰু নোটছটো তোমালোকক বঢ়িয়াকৈ ইয়াতে দি দিম ঠিক আছে এতিয়া বিভৱভেদ মানে হ'ব পটেঞ্চিয়েল ডিফাৰেন্স ইয়াক ভিডে বুজোৱা হয় ইয়াক ভল্টেজ বুলিও কোৱা হয় ঠিক আছে এতিয়া তোমালোকে মনত ৰাখিবা ইয়াতে মই ডাইৰেক্টলি তামৰ তাঁৰ ডালৰ কথাই তোমালোকক ইয়াতে বুজাই দিম এইডাল এডাল তামৰ তাঁৰ মানে এইটো ধাতুৰ টুকুৰ ধাতুৰ তাঁৰ হয় এইডাল ঠিক আছে তাম এটা ধাতু হয় এতিয়া মনত ৰাখিবা ধাতুবিলাকত মুক্ত ইলেক্ট্ৰনৰ সাগৰ সাগৰ দেখা পোৱা যায় মানে ফ্ৰী ইলেক্ট্ৰন থাকে মনত ৰাখিবা এই যিগিলা আধান তোমালোকে দেখা পাইছা তাঁৰ ডালৰ ভিতৰত মানে ইলেক্ট্ৰনৰ আধানটোৰ কথাই ভাবি লোৱা ইলেক্ট্ৰনে যিহেতু বেছিকৈ প্ৰবাহ হয় বিদ্যুতৰ ক্ষেত্ৰত ইলেক্ট্ৰনটোৱে জড়িত বেছিভাগ ঠিক আছে তো এতিয়া মনত ৰাখিবা এই আধানবিলাক স্বয়ংক্ৰিয়ভাৱে গতি নকৰে মানে এই যে ইলেক্ট্ৰনবিলাক তাঁৰডালৰ ভিতৰত তোমালোকে ইয়াতে মই দেখুৱাই দিছোঁ এইবিলাক তোমালোকৰ স্বয়ংক্ৰিয়ভাৱে কি নকৰে গতি নকৰে এইবিলাক গতি কৰিব পাৰিব কিন্তু ইয়াত এটা আমি কি দিব লাগিব এটা তোমালোকৰ ইয়াত এটা কাৰ্য কৰিব লাগিব মানে ইয়াত এটা আমি বেটাৰী কানেকশ্যন কৰিব লাগিব চেল এটা দিব লাগিব তেতিয়াহে ইয়াতে সেই ইলেক্ট্ৰনটো ইলেক্ট্ৰনবিলাক এটা ঠাইৰ পৰা আন এটা ঠাইলৈ মুভ কৰিব ইয়াতে বেটাৰী এটা আমি কানেকশ্যন কৰি কেনে সেই তাঁৰডালৰ ভিতৰত থকা ইলেক্ট্ৰনবিলাক এটা বিন্দুৰ পৰা আন এটা বিন্দুলৈ আমি কি কৰিব পাৰোঁ প্ৰবাহিত কৰিব পাৰোঁ ঠিক আছে তো এতিয়া ইয়াকে ব্যৱহাত বুলি কোৱা হয় ইয়াক মই ভালদৰে লিখিছোঁ ইয়াতে তোমালোকে চোৱা যে ইয়াতে মই লিখিয়ে দিছোঁ আধানবিলাক স্বয়ংক্ৰিয়ভাৱে গতি নকৰে তোমালোকে এইটো ডেফিনেশ্যনটো চাই লোৱা যে প্ৰৱাসযুক্ত বিদ্যুৎ বৰ্তনী এটা এটা বিন্দুৰ পৰা আন এটা বিন্দুলৈ একক আধান এটা নিউতে কৰা কাৰ্যকে বিদ বিন্দু দুটাৰ মাজৰ বিভেদ বুলি কোৱা হয় দুটা বিন্দুৰ মাজৰ বিভেদক ভি ভিদে বুজোৱা ত' কাৰ্য বাই আধান ডাব্লিউ বাই কিউ এইটোৱে হ'ব তোমালোকৰ বিভেদৰ ইকুৱেশ্যন ঠিক আছে এইটো আমাক পিছত লাগিব তো এইটো তোমালোকে মনত ৰাখিবা তাৰপিছত নেক্সট চোৱা যে বিভেদ এটা বা ততো ঢেকোষযুক্ত বেটাৰীৰ সহায়ত সৃষ্টি কৰিব পাৰি বিভ ত' বিভেদৰ এচাই একক হ'ব ভল্ড ঠিক আছে ওৱান ভল্ড মানে হ'ব ওৱান জুল বাই কুলম ওৱান কুলম ঠিক আছে ভল্ড মিটাৰ নামৰ এটা সঁজুলিৰ সহায়েৰে বিভৱভেদ আমাৰ জোখা হয় সেইটো তোমালোকে মনত ৰাখিবা তাৰপিছত এটা অংক লৈছোঁ ইয়াতে আমাক অংকটোত কি দিয়ে আছে ভ'ল্টটো দিয়া মানে বিভৱভেদ যাক ভিৰে বুজোৱা হয় বাৰ ভ'ল্ট দিয়াই আছে দুটা বিন্দুৰ মাজেৰে দুই কুলম মানে কুলম মানে হ'ব আদানৰ এক কিউটো দিয়াই আছে তাৰপিছত আমাক কিমান কাৰ্য কৰিব লাগিব সুধিছে ডাব্লিউটো আমাক উলিয়াব দিছে তো আমি জানো ভি ইকুৱেল টু ডাব্লিউ বাই কিউ ঠিক আছে তো এতিয়া ডাব্লিউ কুৱেলটো ভি ইনটু কিউ তো এইখিনি কৰিলে এইখিনি জোল পাই যাবা এইটো একদম সহজ অংক তাৰপিছত নেক্সট উমৰ সূত্ৰ ত' উমৰ সূত্ৰটো মই ইয়াতে বঢ়িয়াকৈ লিখি দিছোঁ মই কেৱল বুজাই দিছোঁ কি ভি প্ৰপ'ৰ্চনেলটো আই এইটো অমৰসূত্ৰ যেতিয়া তুমি ভল ভলটেজ মানে ভিভ ফেদ যেতিয়া বঢ়াবা তেতিয়াহ'লে তোমাৰ বিদ্যুৎ প্ৰৱাহো কি হৈ যাব বাঢ়ি যাব এটা বাঢ়িলে আনটো বাঢ়ি যাব ঠিক আছে আৰু ইয়াৰ লেক্ট চিত্ৰটো ইয়াত দিছোঁ ভি গুৱেলটো আই আৰ এইটো হ'ব ইয়াৰ সূত্ৰ ঠিক আছে আৰু মানে ৰ'দ তাৰপিছত ভি মানে বিভৱ ফেদ আই মানে হ'ব বিদ্যুৎ প্ৰৱাহ ত' এতিয়া এতিয়া আমি ৰ'দ মানে কি জানিব লাগিব ৰ'দক আৰেৰে বুজোৱা হয় চোৱা এটা এডাল পৰিবাহীৰ মাজেৰে তোমালোকে জানা বিদ্যুৎ পাছ হৈ যায় সেই বিদ্যুৎটো পাছ হৈ যাওঁতে পৰিবাহীডালে কি কৰে নিজেই নিজেই সেই বিদ্যুৎ পাছ হোৱাক বাধা দিয়ে সেই বাধা দিয়া পৰিবাহীডালৰ যিটো এটা ধৰ্ম যিয়ে নেকি বিদ্যুতটোক আহাত বাধা দিয়ে তাকে আমি কি বুলি কওঁ ৰ'দ ৰ'দে বিদ্যুৎ প্ৰৱাহত বাধা দিয়ে সেইটো তোমালোকে মনত ৰাখিবা ইয়াতে মই ডেফিনেশ্যনটো লিখি দিছোঁ তো আই গুৱেল টু ভি ভাই আৰ এই সূত্ৰটোৰ পৰা আমি কি বুজি পাওঁ যেতিয়া ৰ'দ বেছি হ'ব হা ৰ'দ যেতিয়া বেছি হ'ব তেতিয়া বিদ্যুৎ প্ৰৱাহ কি হৈছে কমি যায় আৰু ৰ'দ কম হ'লে বিদ্যুৎ প্ৰৱাহ বাঢ়ি যাব তো সেইটোৰ পৰা আমি গম পাওঁ চ' এটা ৰোধকৰ মাজেৰে চালিত প্ৰৱাহ মানে বিদ্যুৎ প্ৰৱাহ ইয়াৰ ৰ'দৰ ব্যস্তানুপাতিক মানে এইটো ইনভাৰ্চেলী পপ'ৰচনেল হয় মানে ৰ'দ বাঢ়িলে তোমালোকৰ বিদ্যুৎ প্ৰৱাহ কমি যায় এনেকুৱা ওল্টাটো আৰু তাৰপিছত বিহ ভেদৰ উৎস সলনি নকৰাকৈ প্ৰৱাহৰ মান নিয়ন্ত্ৰণ কৰা বৈদ্যুতিক সঁজুলিটোক পৰিৱৰ্তনশীল ৰোধ বুলি ৰিয়েল ষ্টেট বুলি কোৱা হয় এইটো মনত ৰাখিবা এই এটা বৰ্তনিত ৰোধৰ মান পৰিৱৰ্তন কৰিবলৈ এই সঁজুলিটো ব্যৱহাৰ কৰা হয় এইখিনি নোটছবঢ়িয়াকৈ বনাই দিছোঁ তোমালোকে চাবা তাৰপিছত নেক্সট তোমালোকে চোৱা ৰোধক কি যথেষ্ট পৰিমাণৰ ৰ'দযুক্ত পৰিবাহীকে আমি ৰোধক বুলি কোৱা হয় তো এইটো মনত ৰাখিবা তাৰপিছত নেক্সট তোমালোকে চোৱা পৰিবাহী ৰোধ নিৰ্ভৰ কৰা কাৰকসমূহ যে পৰিবাহী ৰোধ তাৰ কি ওপৰত নিৰ্ভৰ কৰে দূৰ্ঘৰ ওপৰত নিৰ্ভৰ কৰে তাৰমানে যিমানে বেছিকৈ দীঘল হ'ব তাঁৰডাল সিমানে তোমালোকৰ কি হ'ব এডাল চুটি তাঁৰ আছে ধৰি লৈছোঁ এডাল দীঘল তাঁৰ আছে দীঘলডালত ৰ'দটো বেছি হ'ব মানে বিদ্যুৎ প্ৰৱাহটো পাছ ধওঁতে বাধা যিটো পায় সেইটোক ৰ'দ বুলি কয় ৰ'দটো কি হ'ব বেছি হ'ব চ' সেইকাৰণে যিমানে তোমালোকৰ যিমানে দুৰ্ঘটো বৃদ্ধি হ'ব তাঁৰডালৰ সিমানে ৰ'দটো কি হ'ব বাঢ়ি যাব তাৰপিছত আৰ ইনভাৰ্চলি প্ৰপৰচনেলটো এ এই মানে এৰিয়া অফ ক্ৰছ ছেকশ্যন চাবা যিমানে তাঁৰডাল বেছি মতা হ'ব মানে এৰিয়াটো বাঢ়িব সিমানে বিদ্যুৎ অতি সহজে পাছ হৈ যাব পাৰিব এতিয়া চোৱা ইয়াতে দুডাল সমান দৌৰ্ঘৰ আমি তাঁৰ লৈছোঁ এডাল বেছি মতা আৰু এডাল অলপ তোমালোকৰ ক্ষীণ হয় তো এতিয়া মনত ৰাখিবা এই যিটো ডাঙৰ যিটো তাঁৰ আছে তাৰ মাজেৰে বিদ্যুৎ যিহেতু ইয়াত পৃষ্ঠ মানে এৰিয়াটো বেছি হয় ত' সেইকাৰণে ইয়াতে বিদ্যুৎ অতি সহজে পাছ হৈ যাব পাৰিব সেইকাৰণে আমি কি গম পালোঁ যে এৰিয়া এৰিয়া বাঢ়ি গ'লে ৰ'দটো কি হৈ যায় কমি যায় হা বাধাটো কমি যায় তো ডাঙৰ হ'লে তাৰডাল এৰিয়াটো বেছি হ'লে তোমাৰ কি হ'ব এৰিয়া অফ ক্ৰছ ছেকশ্যন বেছি হ'লে ধুনীয়াকৈ বিদ্যুৎটো পাছ হৈ যাব পাৰিব তো ওপৰত দুটা সূত্ৰৰ পৰা আমি আৰ প্ৰপ'ৰ্চনেলটো এল বা এ লিখিব পাৰোঁ এটো যিহেতু তলত আছে তো এটা কনষ্টেণ্ট দিম প্ৰপ'ৰ্চনেল চিন উঠাই দিলে এটা কনষ্টেণ্ট দিব লাগে ৰৌ ৰোধক ৰোগ ৰোধকতা বুলি কোৱা হয় ইয়াৰ এক অমিটাৰ ঠিক আছে সেইখিনি মনত ৰাখিবা তাৰপিছত নেক্সট এটা অংক কৰিম আমাৰ যে দুইশ বিছ ভল্ড মানে উৎসৰ পৰা এটা বৈদ্যুতিক বাল্ব কিমান প্ৰৱাহ ল'ব যদি বাল্বৰ তাঁৰ ৰ'দ বাৰশ ওম হয় তাৰমানে ইয়াতে তোমালোকৰ যিটো ভিভ ভেড আছে সেইটো দিয়াই আছে দুইশ টু টুৱেণ্টি ফ'ৰ ভল্টেজটো দিয়াই আছে আৰু ৰ'দটো দিয়াই আছে বাৰশ অ'ম দিয়াই আছে আৰু বিদ্যুৎ প্ৰৱাহ আইটো উলিয়াব দিছে ত' সূত্ৰত বহুৱাই দিলে একদম ইজিলি ওলাই যাব ঠিক আছে তাৰপিছত নেক্সট কুৱেশ্যনটোতো আমাক কি কৰিছে বি টোত ভল্টেজটো দিয়াই আছে আৰটো দিয়াই আছে একশ অ'ম আইটো উলিয়াব দিছে তো ইমানো এম্পেয়াৰ পাই যাবা তাৰপিছত নেক্সট হোৱা এটা বৈদ্যুতিক হিটাৰ এটা বৈদ্যুতিক হিটাৰৰ দুই প্ৰান্তৰ ভিভ'ভেদ দিয়াই আছে হা ভিভ'ভেদ ভিটো দিয়া আছে আৰু ই উৎসৰ পৰা ফ'ৰ এম পি আৰ প্ৰৱাহ আহৰণ কৰে মানে ইয়াতে কাৰেণ্টটো দিয়া আছে আইটো ঠিক আছে ভিভ'ভেদ ওৱান টুৱেণ্টিলৈ বঢ়ালে হিটাৰটোৱে কিমান প্ৰৱাহ ল'ব সেইটো আমাক উলিয়াব দিছে তো এতিয়া মনত ৰাখিবা আমাক দিয়া আছে ভি ইমান ভিভভেদ দিয়াই আছে বিদ্যুৎ প্ৰৱাহ দিয়া আছে ওমৰ সূত্ৰমতে ভি যুগেলটো আই আৰ আৰ ইয়াৰ পৰা উলিয়াই ল'লোঁ পোন্ধৰ ওম পাই গ'লোঁ তো এতিয়া নেক্সট আমাক কি কৰিব দিছে যেতিয়া বিভেদ এশ বিছলৈ বৃদ্ধি কৰা হয় তেতিয়া প্ৰভাৱ হ'ব আই কুইল টু ভি বাই আৰ তো এতিয়া ভিটো কিমান কৰিব দিছে এশ বিছ কৰিব দিছে আৰু আমি ওমটো আৰু ৰেজিষ্টেঞ্চটো ৰ'দটো আমি উলিয়াই থৈ দিছোঁ পোন্ধৰ ওম ত' বহুৱাই দিলে এই ডেম্পি আৰ ত' হিটাৰৰ মাজেৰে চালিটো প্ৰভাৱ হ'ব এই ডেম্পি আৰ তো এইটো তোমালোকে কৰি দিছোঁ সহজকৈ তাৰপিছত এইটো চোৱা টুৱেণ্টি ডিগ্ৰী উষ্ণতাত এক মিটাৰ দুৰ্ঘৰ ধাতুৰ তাৰ এডালৰ ৰোধ ৰ'দটো দিয়াই আছে আৰটো দিয়াই আছে তাৰডালৰ ব্যাস ব্যাসটো দিয়াই আছে ডায়ে মিটাৰটো দিয়াই আছে তাৰ পৰা আমি ৰেডিয়াছটো উলিয়াব পাৰিম আধা হ'ব মিলিমিটাৰৰ পৰা আমি কিহত নিব লাগিব মিটাৰত নিব লাগিব তাৰপিছত সেই উষ্ণতাত ধাতুটোৰ ৰোধকতা তাৰমানে ৰৌটো আমাক উলিয়াব দিছে ঠিক আছে তো এতিয়া আমি ইয়াৰে সূত্ৰ জানো এল মান দিয়া আছে এক মিটাৰ আৰৰ মান দি আছে টুৱেণ্টি ছিক্স অ'ম ডিৰ মান দি আছে ডায়ে মিটাৰ ব্যাসটো দিয়াই আছে ইমানো মিলিমিটাৰ এক মিটাৰলৈ নিলে সেইখিনি হ'ব ঠিক আছে তাৰপিছত ব্যাসৰ আধা কি হ'ব বিয়া সাৰ্ধ তো ইয়াৰে আধা কৰি দিলোঁ দিলে সেইখিনি পাম তো এই মানে হ'ব এৰিয়া অফ ক্ৰছ ছেকশ্যন পৃষ্ঠ মানে পৃষ্ঠকালিটো আৰু এই ইকুৱেল টু পাই আৰ স্কুৱেৰ তোমালোকে সূত্ৰ জানাটো এইখিনি বহুৱাই দিলে আমি এইখিনি মিটাৰ স্কুৱেৰ পাই যাম তাক কিবা ভুল হ'লে মই ক'ব বাৰু তাৰপিছত ৰ' ইকুৱেল টু আৰ এ বাই এল তই এইটো সূত্ৰত এতিয়া বহুৱাই দিলে আৰৰ মানটো বহুৱাই দিয়ে এৰ মানটো বহুৱাই দিয়ে এলৰ মানটো বহুৱাই দিয়া দিলে তোমালোকৰ ইমান ওম মিটাৰ পাবা কাৰণ ৰোধকৰ তাৰ একক হ'ব ওম মিটাৰ ঠিক আছে তাৰপিছত নেক্সট অংকটো চোৱা যে এল দৌৰ্ঘৰ আৰু এ কালিৰ প্ৰস্তছেদৰ তাঁৰ এডালৰ ৰোধ ফ'ৰ ওম একে পদাৰ্থৰ অন্য এডাল এল বাই টু দৌৰ্ঘৰ আৰু টু এ কালিৰ প্ৰষ্টছেদৰ তাঁৰ ৰোড কি হ'ব প্ৰথম তাঁৰডালৰ প্ৰথমডাল তাঁৰ ক্ষেত্ৰত আমি আৰ ওৱান বুলি ধৰিলোঁ ৰ'দটো ত' ৰ' ইকুৱেল টু ৰ' এল বাই এ পালোঁ এইখিনি মান দিয়াই আছিল কিমান ফ'ৰ অ'ম এইটো প্ৰশ্নটো দিয়াই আছে তাৰপিছত এতিয়া দ্বিতীয় তাঁৰডালৰ ক্ষেত্ৰত আমি আৰ টু উলিয়াম আৰ টু ইকুৱেল টু ৰ' এলৰ মান এইবাৰ দুৰ্গটো এল বাই টু ল'ব দিছে আৰু এৰিয়া টো এ টো কিমান ল'ব দিছে টু এ ল'ব দিছে দিলে আমি ওৱান বাই ফ'ৰ ৰ' এল বাই এ পাম কিন্তু ৰ' এল বাই এৰ মান আমি কি লিখিব পাৰোঁ ৰ' এল বাই এৰ ঠাইত আমি কি লিখিব পাৰোঁ আৰ ওৱান লিখিব পাৰোঁ কাৰণ সেইখিনিৰ মান নহ'ব আৰ ওৱান ত' আগতে পাই থৈ দিছোঁ ত' আৰ ওৱান লিখিলোঁ ত' ওৱান বাই ফ'ৰ ইণ্টু আৰ ওৱানৰ মান ফ'ৰ ওম তো সেইখিনি কাট কৰিলে ওৱান ওম পাম নতুন তাঁতালৰ ৰ'দ হ'ব ওৱান ওম